শুৱনি কাৰ্বি আংলঙৰ এগৰাকী উদীয়মান কণ্ঠশিল্পী, নাম হাৰমনি বে। বৰ্তমান কাৰ্বি আংলঙত ঘৰে ঘৰে হাতে বজাৰে কেৱল হাৰমনিৰ গীত। তেওঁৰ গীতসমূহ মুক্তি পোৱাৰ লগে লগে ৰাইজৰ মাজত জনপ্ৰিয় হৈ উঠে। চৌ কাৰ্বি, বাই কেলাংমে, বতৰ মেমে, আৱে নাং চন্থত, মু চচো আদি তেওঁৰ জনপ্ৰিয় গীত। অতি কম সময়তে ৰাজ্যৰ মাজত জনপ্ৰিয়তা লাভ কৰিছে হাৰমনিয়ে। 2020 চনত মুক্তি পোৱা চৌ কাৰ্বি শীৰ্ষক গীতটিৰ বাবে তেওঁ বেষ্ট মিউজিক ভিডিঅ' খিতাপ জয় কৰিছিল। হাৰমনিৰ কেৱল কণ্ঠশিল্পীয়েই নহয়, তেওঁ এগৰাকী সু অভিনেতাও। তেওঁ ৰংফাৰপি ৰংবে, শ্বেৰ দিহুন আদি কাৰ্বি বুলছুবি আৰু চুমচিয়াকাই নামৰ কাৰ্বি ধাৰাবাহিকতো মুখ্য চৰিত্ৰ অভিনয় কৰিছিল। ইয়াৰ উপৰিও জাবাজ হিন্দুস্তান কি বলিউড মুভি ছিৰিজ আৰু 30খনতকৈ অধিক চুটি ছবি আৰু 10খনতকৈ অধিক মিউজিক ভিডিঅ'ত তেওঁ অভিনয় কৰে। তেওঁ বহুমুখী প্ৰতিভাগৰাকী। তেওঁ একেধাৰে কণ্ঠশিল্পী, শিক্ষক, লেখক, মডেল, অভিনেতা, সাংবাদিক আদি। হাৰমনি বেৰ সৰুৰে পৰা নৃত্য আৰু সংগীতৰ প্ৰতি ধাউতি আছিল, কিন্তু ঘৰখনৰ আৰ্থিক দুৰৱস্থাৰ বাবে সংগীত আনুষ্ঠানিক শিক্ষা লোৱাৰ সুযোগ তেওঁ নাপালে। সেইবাবে 2009 চনত নৱম শ্ৰেণীৰ বছৰেকীয়া পৰীক্ষা শেষ হোৱাৰ লগে লগে তেওঁ কহিমা আৰু নাগালেণ্ডত বিল্ডিং নিৰ্মাণৰ কাম কৰিবলৈ যায়। প্ৰায় দুমাহৰ পাছত তেওঁ ডিমাপুৰৰ পৰা গীটাৰ এখন কিনি লৈ আনে। সেয়া আছিল হাৰমনিৰ সংগীত জগতৰ প্ৰথম খোজ। দশম শ্ৰেণীৰ বিদায় সভাত প্ৰথমবাৰৰ বাবে হাৰমনিয়ে মঞ্চত গীত পৰিৱেশন কৰিছিল আৰু 2011 চনত একাদশ শ্ৰেণীত থংনকবে মহাবিদ্যালয়ৰ ৰূপালী জয়ন্তী অনুষ্ঠানত নিজে ৰচা গীত এটি পৰিৱেশন কৰি শ্ৰোতাৰ হৃদয় জয় কৰিছিল। সেয়া আছিল হাৰমনিৰ বেৰ বাবে টাৰ্ণিং পইণ্ট। কাৰ্বি আংলঙৰ ডংমুকাক কাটচিৰৈ ৰংপি গাঁৱৰ নিবাসী কাংবুৰা বে আৰু চিকা ইংদিৰপি সুপুত্ৰ এগৰাকী জনপ্ৰিয় শিল্পীৰ হাৰমনি বে। মনোজ সিংটি, লোকেলিটিন, অসম।